কৃষিমন্ত্রী অতুল বৰাক প্ৰাণে মৰাৰ ভাবুকি দিয়া হৈছে। ইতিমধ্যেই এটা ফেসবুক একাউণ্ট নাম প্ৰাণজ চান্দিল্য, এই ফেসবুক একাউণ্টৰ পৰা প্ৰাণে মৰাৰ ভাবুকি আহিছে কৃষিমন্ত্রী অতুল বৰাক। ঠিক এনেধৰণৰ বাক্য প্ৰেৰণ কৰা হৈছে বা লিখা হৈছে যে অতুল বৰাৰ কোৱাটাৰত বোম প্লেন বোম প্লান্টৰ প্লেন কৰা হৈছে। আমি আলফাৰ পৰা সব কৰি আছোঁ, বেছিদিন জীয়াই নাথাকে। অতুল বৰা ফৰিয়ৰ কাইণ্ড নটিচ, এই ধৰণৰ ফৰিয়ৰ কাইণ্ড নটিচটো আচলতে এটা পৰ্টেলে তেওঁক দৃষ্টিগোচৰ কৰাইছে। কিন্তু প্ৰাণজ চান্দিল্য নামৰ এজন ব্যক্তিয়ে, কোন আমি নাজানো, অতুল বৰাৰ কোৱাটাৰত বম প্লান্টৰ প্লেন কৰা হৈছে। আমি আলফাৰ পৰা সব কৰি আছোঁ, বেছিদিন জীয়াই নাথাকে। ইয়াৰ পিছতেই ডিজিটেল সংবাদ মাধ্যমৰ বাতৰিৰ কেন্দ্ৰ কৰি এই হত্যাৰ ভাবুকি যেতিয়া আহিছে, তাৰ পিছতেই আৰক্ষী সঞ্চালক প্ৰধান, অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ টুইট আৰু অনতি পলমে এটা ক্ৰিমিনেল কেছ ৰুজু কৰাৰ বাবে নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে। অতুল বৰাৰ বাসগৃহত বোমা সংস্থাপন কৰি মৃত্যুৰ ভাবুকি প্ৰদান কৰা হৈছিল আৰু তাৰ পিছতেই তৎপৰ হৈছে আৰক্ষী প্ৰশাসন। আৰু এই ধৰণৰ কোনো কথা বা এই ধৰণৰ কোনো ধৰণৰ ভাবুকি মানি নলয় আৰক্ষী প্ৰশাসনে বা সহ্য নকৰে। ৰেফাৰেন্স থ্ৰেড টু অনাৰেবল মিনিষ্টাৰ শ্ৰী অতুল বৰা অন ফেচবুক পোষ্ট, আসাম চি আই ডি হেজ বিন ডিৰেক্টেড টু ৰেজিষ্টাৰ এ ক্ৰিমিনেল কেছ এণ্ড টেক লফুল একচন, নো ছাচ থ্ৰেড উড বি এচেপ্টেবল এগেইনষ্ট ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ এজ ইট থ্ৰেটেন দ্য ডেম'ক্ৰেটিক পলিটি। এই ধৰণে আপডেট কৰিছে জি পি সিঙে। আৰু এই মুহূৰ্তত মই প্ৰস্তুতি গগৈ, মোৰ সতীৰ্থ প্ৰস্তুতি গগৈৰ লগত যোগাযোগ স্থাপন কৰিব বিচাৰিছোঁ আৰু সামগ্ৰিক কথাখিনি প্ৰস্তুতিৰ পৰা জানিব বিচাৰিছোঁ। প্ৰস্তুতি, হয় চাওক, আজি আচলতে কিবা এটা তথ্য পোৱা গৈছিল যে এটা ডিজিটেল সংবাদ মাধ্যমৰ যি বাতৰি আছিল তাত এটা প্ৰতিক্ৰিয়া আহিছিল যে যোনৰ প্ৰাণজ চান্দিল্য বুলি এজন যুৱকে আচলতে মন্ত্ৰী অতুল বৰাৰ যি চৰকাৰী আৱাস আছে সেই চৰকাৰী আৱাস বোমাৰে উৰুৱাই দিয়াৰ পৰিকল্পনা কৰা হৈছে বুলি এটা খুব আচলতে ভয়ংকৰ মন্তব্য তেওঁ ছ'চিয়েল মিডিয়াত দিছিল। আৰু সমান্তৰালকৈ তাত এটা কথা উল্লেখ কৰিছে যে আলফা স্বাধীনৰ পৰা সেই পৰিকল্পনা কৰা হৈছে বুলি উল্লেখ কৰিছিল। আৰু তাৰ পাছতে যেতিয়া মন্ত্ৰী অতুল বৰাই এই কথাটো গম পাইছিল আৰু গম পোৱাৰ পাছতে আচলতে তেওঁলোকে বিভিন্ন ধৰণে আৰক্ষীৰ লগত যোগাযোগ কৰিছিল। আৰু এটা খুব গুৰুত্বপূৰ্ণ কথাটো হৈছে তাত তেওঁলোকে আলফা স্বাধীনৰ নাম লৈছে, সেই যুৱকজনে আলফা স্বাধীনৰ নাম লৈছে। আৰু সমান্তৰালকৈ এগৰাকী কেবিনেট মন্ত্ৰীৰ যি চৰকাৰী বাসভৱন আছে সেই চৰকাৰী বাসভৱনত বোমা বিস্ফোৰণৰ পৰিকল্পনা কৰাৰ দৰে এটা ভয়ংকৰ যেতিয়া মন্তব্য দেখা পালে তেতিয়াই তেওঁ আৰক্ষীৰ লগত যোগাযোগ কৰিছিল। তেওঁৰ যি অফিচিয়েল টীম আছে সেই টীমে আৰক্ষীৰ লগত যোগাযোগ কৰিছিল। আৰু তাৰ পাছতে এতিয়া দেখা গৈছে যে ডি জি পি জি পি সিঙে সেই সন্দৰ্ভত ইতিমধ্যে টুইট কৰিছে বা তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে এই ঘটনা সন্দৰ্ভত ইতিমধ্যে চি আই ডি দ্বাৰা প্ৰস্তুতি এই প্ৰাণজ চান্দিল্য বোলা যুৱকজন ক'ৰ হয় বা কি কাৰ লগত জড়িত, কি ধৰণৰ ব্যক্তি, কিবা খবৰ পোৱা গৈছে নেকি? এতিয়ালৈকে সেই খবৰ উলিওৱা নাই। আচলতে ইতিমধ্যে ডি জি পি জি পি সিঙে সেই কথাটো ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু তদন্ত আৰম্ভ হোৱাৰ পাছতহে আচলতে গম পোৱা যাব যে সেই একাউণ্টটো আচলতে প্ৰকৃত ব্যক্তিগৰাকী সেই প্ৰাণজ চান্দিল্যই হয়নে বা তেওঁ আচলতে এইটো ফেক একাউণ্ট, সেই কথাটো কিন্তু এতিয়া আৰক্ষীয়ে যেতিয়া তদন্ত কৰিব, চি আই ডিত ইতিমধ্যে কেছ ৰুজু হৈছে বা কেছ লৈছে, তেওঁলোকে খুব গুৰুত্ব সহকাৰে বিষয়টো লৈছে। কাৰণ এগৰাকী কেবিনেট মন্ত্ৰীৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে, বোমাৰে উৰুৱাই দিয়াৰ এটা ভাবুকি দিছে। গতিকে এই একাউণ্টটো ক'ৰ পৰা হেণ্ডেল হৈছে বা এই গোটেইখিনি চাইবাৰ আচলতে চেল আছে সেই চেলৰ তেওঁলোকে নিৰীক্ষণ কৰিব আৰু তাৰ পাছতে গম পোৱা যাব যে এই ব্যক্তিগৰাকী আচলতে কোন, সঁচাকৈ প্ৰাণজ চান্দিল্য নে সেই প্ৰাণজ চান্দিল্যৰ নাম লৈ কোনোৱে এই কাম কৰিছে, সেই কথাখিনি কিন্তু তদন্ত প্ৰক্ৰিয়া অগ্ৰগতিৰ পাছতহে গম পোৱা যাব। কিন্তু আৰক্ষীয়ে সেই তৎপৰতা ইতিমধ্যে আৰম্ভ কৰিছে। ধন্যবাদ জনাইছোঁ, সেই আছিল প্ৰস্তুতি গগৈ। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে কৃষিমন্ত্ৰী অতুল বৰাক সামাজিক মাধ্যমত ভাবুকি দিয়া হৈছে, তেওঁ ঘৰত বোমা সংস্থাপন কৰিছোঁ বুলি এজন প্ৰাণজ চান্দিল্য বুলি অজ্ঞাত লোকে সদৰি কৰিছিল আৰু তাৰপিছতে তৎপৰ হৈছে অসম আৰক্ষী আৰু গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে সেই নিৰ্দিষ্ট ব্যক্তি।